আৰু নিশ্চিতভাৱে আজি অলিম্পিকৰ এখন গুৰুত্বপূৰ্ণ মেচত আহ চীনৰ লি কিয়নৰ বিৰুদ্ধে অৱতীৰ্ণ হব অসমৰ বক্সাৰ লাভনা বৰগোহাঁই লাভলিনা হৈ আশীৰ্বাদ বিচাৰি চুতীয়া যুৱ সন্মিলন আহি উপস্থিত হৈছে দেওপানী মন্দিৰত আৰু মই সমগ্ৰ বিশ্বদেশক অনুৰোধ কৰিছো যিহেতু আজি এখন গুৰুত্বপূৰ্ণ মেচ কোৱাৰ্টাৰ ফাইনেলত লি কিয়ানৰ বিৰুদ্ধে এ লাবিনা অৱতীৰ্ণ হব আৰু আজি যদি খেলখন জয়ী হ'ব পাৰে তেতিয়া আজি খেলখন জয়ী হ'ব পাৰিলে লাবিনা এটা পদক নিশ্চিত কৰিব আৰু যথেষ্ট গুৰুত্বপূৰ্ণ আৰু যথেষ্ট প্ৰত্যাহ্মক মেচ হব যিহেতু ইয়াৰ পূৰ্বে লি কিয়ান লগত লাভিন তিনিবাৰকৈ মুখামুখি হৈছিলে আৰু দুবাৰ লি কিয়ন আৰু এবাৰ লাভিনা জয়ী হৈছিল মোৰ লগত বৰ্তমান আছে চুটিয় যুৱসন্ধনৰ বিষয়বাসক কি ক'ব আজি যিহেতু এখন গুৰুত্বপূৰ্ণ খেল আছে কিছু সময়ৰ পিছতে হব এতিয়া আপোনালোকৰ দেওপাৰী মন্দিৰ আহিছে কিমান আশাবাদী আৰু কি মত আহিছে এই মুহূৰ্তত যথেষ্ট আশাবাদী আমি যিহেতু আমাৰ ধনশিৰ জীয়াৰী অসম গৌৰৱ অৰ্জুন বঁটা পাবক লাভীনা বৰগোহাঁই যিহেতু পেৰিছ অলিম্পিকত তেখেতৰ দ্বিতীয়খন কোৱালিফাই কোৱালিফাই মেচ আছে আজি দ্বিতীয়খন খেল সেই খেলত যাতে মানে তেখেতে খুব সুন্দৰ চমক প্ৰদৰ্শন কৰক তাৰ কাৰণে আমি চুতীয়া যুৱ সন্মান ধনশিৰি জিলা সমিতিৰ তৰফৰ পৰা আজি আমি দেওপানীৰ দুৰ্গা মন্দিৰত এভাগী শৰাই আগবঢ়াইছোঁ তেখেতৰ হৈ যাতে আমি যাতে তেখেতে যাতে প্ৰতিপক্ষক ধাৰাশাৰী কৰি তেখেতে যাতে অসম তথা ভাৰতৰ গৌৰৱ আনে আমাৰ ধনশিৰ নাম যাতে জিলিকায় তাৰে কামনাই আজি আমি ইয়াত উপস্থিত হৈছোঁ আজি তিনিটা বজাত খেল আছে খেল চোৱাৰ ব্যৱস্থা কৰিছেনে খেল চোৱাৰ ব্যৱস্থা বিভিন্ন অঞ্চলত কৰিছে তথাপিতো বৰপথাৰ হাইস্কুল তিনিআলিতে কৰিছে বুলি আমি অৱগত আমিও তালৈ যাম ৰাইজৰ লগত যিহেতু তাত বিভিন্ন দল সংগঠন তথা ৰাজনীতি দল হওক সকলোৱে মিলি একত্ৰিতভাৱে খেল উপভোগ কৰা তাত এটা মানে পৰিৱেশ সৃষ্টি কৰিছে আমিও তালৈ যাম নিশ্চিতভাৱে আজি এখন গুৰুত্বপূৰ্ণ খেল অনুষ্ঠিত হ'ব আৰু বিশেষকে এটা কথা কব লাগিব যে লিচিয়ান যিজন আহ পসত্তৰ কেজি শাখাত ইতিমধ্যে দুবাৰকৈ আহ অলিম্পিকত পদক কিবলৈ সক্ষম হৈছিল তেওঁ আহ পেৰি অলিম্পিকত তেওঁ প্ৰথমতে এ দুহেজাৰ ষোল্ল চনত তেওঁ ব্ৰঞ্জ মেডেল পাইছিল যোৱা বছৰ বিগত বৰ্ষত টকিঅ' অলিম্পিকত তেওঁ আহ চিলভাৰ মেডেল পাবলৈ সক্ষম হৈছিল সেইকাৰণে আজি খেলখন যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আৰু সকলোৱে বিচাৰিছে যে এই ধৰণে এৰ কালি দেখিছিলো লাবিনা এৰ গাঁৱত এই ধৰক চাকি বন্দী লোৱা হৈছিল নামঘৰত তেওঁ আজি যাতে জিকিব পাৰে আপোনালোকৰ আৰু যথেষ্ট লোক আছে কি ক'ব যিহেতু আৰু কিছু সময় পিছত খেল আছে তিনিটা বজাৰ পৰা খেল আছে আপোনালোকে আজি মন্দিৰলৈ আহিছে লাভদিনা হৈ প্ৰাৰ্থনা কৰিছে গোটেই অসমতে লাভদিনা হৈ প্ৰাৰ্থনা আৰম্ভ হৈছে কিমান আশাবাদী আজি খেলখনক লৈ আপোনালোকে আমি বহুত আশাবাদী গতিকে তেখেতে ধাৰাসাৰী কৰি তেখেতে নিৰ্দিষ্ট স্থানত উপনীত হ'ব বুলি আমি আশাবাদী আৰু চুতীয়া জীৱ সন্মিলনী ধনশী সমিতিয়ে আমি সাৰা এখন আগবঢ়াইছোঁ গতিকে আমি বিশেষভাৱে আশাবাদী হিচাপে সকলো আশাবাদী সকলো উৎকণ্ঠাই ৰৈ আছে যে আজি খেলখন লাবিনাই সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব আৰু আজি খেলখনৰ পিছতেই পুনৰবাৰ এটা পদক নিশ্চিত কৰিব আৰু এটা কথা ক'বই লাগিব যে আজি যথেষ্ট প্ৰত্যাহ্বানক খেল হ'ব আৰু বিশেষকে লিগ চিয়ান যিজন ইতিমধ্যে এ অলিম্পিকত দুবাৰকৈ পদক পাবলৈ সক্ষম হৈছে তেওঁ ইয়াৰ পূৰ্বে পসত্তৰ কেজি শাখাতেই তেওঁ খেলিছিল কিন্তু লাবিনাই প্ৰথমবাৰ পয়সত্তৰ কেজি শাখাত খেলিব যিহেতু যথেষ্ট প্ৰত্যাহ্বানমূলক হ'ব তথাপিও কিন্তু সকলোৱে আশা কৰিছে আজি মালখন যথেষ্ট সুন্দৰ খেল উপভোগ কৰিবলৈ ৰাইজে পাব লাবিনা জয়ী হ'ব কি ক'ব এই মুহূৰ্তত যিহেতু আজি আহ তিনিটা বজাৰ পৰা খেল আছে আমাক ইতিমধ্যে আশীৰ্বাদ ল'বলৈ দেওপালী মাৰ ওচৰলৈ আহিছে কি ক'ব এই মুহূৰ্তত আমি চুতীয়া যুৱ সন্মিলন অসম ধনশী জিলা সমিতিৰ তৰফৰ পৰা লাভলীনা বৰগোহাঁইলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আমি যথেষ্ট আশাবাদী আজিৰ এই মেচখনতেই ভাৰতৰ কাৰণে এটা পদক নিশ্চিত হ'ব বুলি আমি আশাবাদী আমি মা দুৰ্গাৰ চৰণত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে ভাৰতক অসমৰ হৈ প্ৰতিনিধিত্ব কৰি পেৰিছ অলিম্পিকত আমাৰ জীয়াৰী লাভলীনা বৰগোহাঁই জিলিকি উঠক গ' ফৰ গল লাভলীনাৰ যি শীৰ্ষক যি কেম্পেইন চলিছে এই এই কেম্পেইনতো আমি সহযোগিতা আগবঢ়াইছোঁ মাননীয় বিধায়ক মহোদয়ক আমি এই কথাৰ কাৰণে আমাৰ সমিতিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমি এই স্থানৰ পৰাই প্ৰভুৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে লাভলীনাই আজিয়েই ভাৰতৰ কাৰণে এটা পদক নিশ্চিত কৰক তাৰ কাৰণে আমি আমি সমূহ অসমবাসীৰ তৰফৰ পৰা চুতীয়া যুৱ সন্মিলন অসমৰ ধনশিৰি জিলা সমিতিয়ে প্ৰাৰ্থনা জনাইছোঁ নিশ্চিতভাৱে এতিয়া সমগ্ৰ ৰাজ্যতে লাভলীনা প্ৰাৰ্থনা আহ দুৱা প্ৰাৰ্থনা আৰম্ভ হৈছে নামঘৰ কি নামঘৰ কি মন্দিৰ সকলোতে কেৱল লাভলিনাক লৈ এই মুহূৰ্তত আহ এক সকলোৱে আশীৰ্বাদ বিচাৰিছে লাভনী এবাৰো জয়ী হ'ব পাৰে এটা কথা ক'বই লাগিব যে যিখন খেল আজি আজিৰ খেলখন যথেষ্ট প্ৰত্যাহ্বানময় হ'ব তথাপিও কিন্তু লাভলিনা এগৰাকী যুজাৰু এৰ অসমীয়া হয় তেওঁ নিশ্চয় আজিৰ মেচখনতো সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব লগতে আহ আজি আজি এই লাভ নাই এটা পদক নিশ্চিত কৰিব বুলি সকলোৱে আশা কৰিছে আৰু এই কাৰণে কালি নামঘৰত না গৃহ চহৰ গৃহ গাঁৱত নামঘৰত ইতিমধ্যে তেওঁ হৈ প্ৰাৰ্থনা চলিছিল আজি দেওপানী মন্দিৰত এই ধৰণে আহি চুকীয়া যৌৱন ধন সি সমিতি আহি পুৱাই আহি এই ধৰণে আশীৰ্বাদ লৈছে আৰু আশীৰ্বাদ লৈ সকলোৱে এটা কামত কামনা কৰিছে যে আজি যিখন খেল হ'ব আজি খেলখন লাভ নাই সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব আৰু আজি খেলখনতে ভাৰতৰ হৈ অসমৰ হৈ লাভ নাই পুনৰ এটা মেডেল নিশ্চিত কৰিব